গুড মৰ্নিং, কি খবৰ? আশা কৰিছোঁ সকলোৱে ভালেই, ভালেই থকাটোৱে বিচাৰোঁ। মোৰ ভাল নহয় দেই, কি হৈছে অকণমানে কৈ দিয়া। জ্বৰ হৈছে, মানে এয়া বিছনাৰ পৰাই মানে আজি ভিডিঅ'টো কৰিলোঁ। এয়া বিছনাতে পৰি আছোঁ যিহেতু গা সিমান ঠিক নহয়, আৰু কাপোৰৰ ভিডিঅ' সেইকাৰণেই দিব পৰা নাই। যিসকলে মোক মোৰ কাপোৰৰ চেনেলটোত চাই আছে, সোণমণি ষ্টাইল কেম্পৰিয়াম, আপোনালোকে প্লিজ বেয়া নাপাব, খুব সোনকালেই কাপোৰৰ ভিডিঅ' লৈ আহি আছোঁ। আপোনালোকে ভিডিঅ'বিলাক নোচোৱাকৈ নাথাকিব, ভিডিঅ'বিলাক চাব দেই বুলি কৈ দিয়া। ভিডিঅ'বিলাক চাব দেই। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তুমি কৈ দিয়া, মা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই বুলি কৈ দিয়া। মা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে আহি আছোঁ খুব সোনকালেই কাপোৰৰ ভিডিঅ'লৈ। একচুৱেলি 3-4 দিনমান পৰিলোঁ জ্বৰত, ইমানেই জ্বৰ, মানে জ্বৰ, কাঁহ, পানী লগা এনেকৈ হ'ল। আৰু মোৰ ভাল হোৱাৰ পাছতে মানে ভালকৈ ভাল হোৱাই নাছিলে। আমাৰ ৰিয়াঞ্চও হ'ল, ৰিয়াঞ্চও পৰি গ'ল 3-4 দিন, এতিয়াও ভাল হোৱাই নাই। ইয়াৰ মানে জ্বৰটো উঠে এৰে এনেকুৱা হৈ আছে। একচুৱেলি জ্বৰ হৈছে, মানে সকলোৰে মানে জ্বৰ, পানী লগা, কাঁহ এইবিলাক হৈছে। আমাৰ ঘৰৰ মানে গোটেইবিলাকৰে হ'ল বুলিয়ে ক'ব পাৰি। মোৰ হাজবেণ্ড আৰু মানে দেউতাৰ হোৱা নাই, বাকী চবৰে পাই গ'ল আৰু জ্বৰে। গতিকে সকলোৱে সাৱধান হ'ব। একচুৱেলি আমাৰ মানে এনেকুৱা হৈছে, প্ৰথম জ্বৰ হ'ল আমাৰ মানে যিহেতু সৰু বাইদেউ আছেহি, মানে সৰু বাইদেউৰ ল'ৰাটো হ'ল, মানে ল'ৰাটো হোৱাৰ পিছত সৰু বাইদেউৰ হ'ল, মানে ল'ৰাটো ভালকৈ ভাল হোৱাই নাছিলে, সৰু বাইদেউৰ হ'ল। তাৰপিছত মানে সৰু বাইদেউৰ ভাল হ'ল, তাৰপৰা আমাৰ মানে ভণ্টিৰ হ'ল, ভণ্টিৰ ভালকৈ হোৱাই নাছিলে, তাৰপৰা হৈ গ'ল মোৰ। আকৌ মোৰ সম্পূৰ্ণ ভাল নহওঁতেই হৈ গ'ল ৰিয়াঞ্চৰ, আকৌ মানে ৰিয়াঞ্চৰ ভাল হোৱাই নাই সম্পূৰ্ণ, মোৰো ভাল হোৱা নাই। তাৰ মাজতে আকৌ হৈ গ'ল মোৰ শাহুমাৰ, আকৌ শাহুমাৰ মানে হৈছে, ভাল হোৱাই নাছিলে, তাৰপাছতে হৈ গ'ল পুনমৰ। মানে চাবলৈ কিন্তু বঢ়িয়া হৈছে, আৰু সঁচাকৈ মানে সকলোৱে যিহেতু বেমাৰত পৰিলোঁ সেইকাৰণে বহুখিনি কষ্টও হৈছে আৰু বহু প্ৰব্লেম হৈছে, আপোনালোকে বুজি পাইছেই। সেইকাৰণে মই ভিডিঅ' দিব পৰা নাই, আৰু কি ক'ম, সেয়াই আৰু। এতিয়া ভাল পাইছোঁ আৰু সকলোৱে, মানে লাহেকৈ আৰু একদম ভাল হ'ব কাৰণে লাগিব আৰু 2-3 ডেইজ। জ্বৰটো এনেকুৱা জ্বৰ এইবাৰ, মানে 3-4 দিন আছেই মানে কণ্টিনিউ। আৰু আমাৰ ৰিয়াঞ্চয়ে মানে যিহেতু নাট ঠিকি আছিলে, নাট শেষ নহ'লগৈ, মানে দুদিন থাকিলেগৈ তাৰ জ্বৰ হৈ গ'ল, সি যাব নোৱাৰিলে। আৰু কম্পিটিশ্যন মানে আছিলে, প্ৰগ্ৰেম পাতিছিলে, মানে প্ৰগ্ৰেমতো সি উপস্থিত থাকিব নোৱাৰিলে, আজি প্ৰগ্ৰেম আছিলে তাৰ। গতিকে খুবেই বেয়া লাগিছিলে, ভাবিছিলোঁ ময়ো যাম, মানে আৰু যিহেতু এবাৰ প্ৰথম সি মানে নাট কৰিবলৈ লৈছিলে, গতিকে ভাল লাগিলে হয় কৰিব পৰা হ'লে, কিন্তু কি কৰিব নোৱাৰিলে, মানে জ্বৰটো এৰিছে ধৰিছে তেনেকুৱা হৈ আছে। জ্বৰটো নাই বাৰু এতিয়া, কিন্তু মই নপঠালোঁ গা বেয়া হয় বুলি, কিন্তু সি চাবলৈ যাম বুলি কৈছে অকণমান, মই দেউতাকৰ লগতে অকণমান চাবৰ কাৰণে পঠাই দিম। কাঁহটো হৈয়ে আছে, ভালদৰে ভালেই হোৱা নাই। আৰু এতিয়া লাহেকৈ ৰিয়েঞ্চক কিবা অকণ খাবলৈ দিওঁ, তাৰপৰা ৰিয়েঞ্চক দেউতাকৰ লগত অকণমান নাটক হৈয়ে আছে যিহেতু শুনিয়ে থাকি ঘৰৰ পৰা একেবাৰে ওচৰতে, সি যাওঁ বুলি কৈছে যেতিয়া অকণমান পঠাই দিওঁ। বাকী সেয়াই আছিল আজিৰ ভিডিঅ'টো।